নমস্কাৰ ছাত্ৰ ছাত্ৰীসকলৰ অনুৰোধ মৰ্মে মই লাচিত বৰফুকনৰ ওপৰত এটা চমু বক্তৃতা যুগুত কৰিছো। আশা কৰোঁ তোমালোকৰ কামত আহিব। নিজৰ দেশপ্ৰেম আৰু কৰ্তব্যপৰায়ণতাৰ বাবে প্ৰতিজন অসমীয়াৰ হৃদয়ত স্থান লাভ কৰা এজন বীৰ যোদ্ধা হৈছে লাচিত বৰফুকন। তেখেতৰ জন্ম হৈছিল 1622 খ্ৰীষ্টাব্দৰ 24 নৱেম্বৰ তাৰিখে চৰাইদেউত। তেখেতৰ দেউতাকৰ নাম আছিল মোমাই তামুলী বৰবৰুৱা আৰু মাকৰ নাম কুন্তি মৰাণ। লাচিত বৰফুকন আহোম সৈন্যবাহিনীৰ প্ৰধান সেনাপতি আছিল। আহোম আৰু মোগলৰ মাজত হোৱা দুখন বিখ্যাত ৰণত তেখেতে সেনাপতি হিচাপে দেখুওৱা পৰাক্ৰমে তেখেতক সদায় অমৰ কৰি ৰাখিব। এই দুখন ৰণৰ এখন হৈছে আলাবৈ ৰণ আৰু আনখন হৈছে বিখ্যাত শৰাইঘাটৰ ৰণ। আলাবৈ ৰণত যদিও আহোম সেনাৰ পৰাজিত হৈছিল, মোগলে কিন্তু আহোমৰ পৰাক্ৰমৰ কথা স্বীকাৰ কৰিব লগা হৈছিল। পাছত শৰাইঘাটৰ ৰণত বিশাল মোগল সেনাক উচিত ৰণকৌশল আৰু লাচিত বৰফুকনৰ সবল নেতৃত্বৰ বাবে আহোম সেনাই পৰাভূত কৰিবলৈ সক্ষম হ'ল আৰু গুৱাহাটীক নিজৰ দখললৈ আনিলে। তেখেতৰ মোগলক বাধা দিবৰ বাবে গড় বন্ধাৰ কামত অৱহেলা কৰা বুলি নিজ মোমায়েকক শিৰচ্ছেদ কৰাৰ কথা আমি সকলোৱে শুনি আহিছো। তাৰোপৰি শৰাইঘাটৰ ৰণত তেখেতে নৰিয়া দেহাৰী যুদ্ধত নামিছিল, যাতে তেখেতৰ সৈন্যবাহিনীৰ মনোবল নকমে। ইতিহাসৰ পাতত তেখেতৰ এই ত্যাগ, দেশপ্ৰেম আৰু পৰাক্ৰম সদায় সোণালী আখৰেৰে জিলিকি থাকিব। আজি তেখেতৰ জন্ম দিৱসৰ দিনা অৰ্থাৎ 24 নৱেম্বৰৰ দিনটোত আমি সকলোৱে তেখেতক শ্ৰদ্ধাৰে সোঁৱৰিছো আৰু নিজৰ মনতো যাতে দেশ মাতৃৰ বাবে সঁচা প্ৰেম জীয়াই ৰাখিব পাৰো তাৰ কামনা কৰিছো। ধন্যবাদ।